নমস্কার বন্ধুবান্ধবী সকল স্বাগতম জানাইছো অল মেডিটিভ ইউটিউব চ্যানেললৈ বন্ধুবান্ধবী সকল আজিৰ এই ভিডিওটো মই গাইনোভিট সিরাপৰ বিষয়ে আলোচনা কৰিম এই গাইনোভিট সিরাপটো কি কি কন্ডিশনত ব্যৱহাৰ কৰা হয় এই সিরাপটোত কি কি কম্পোজিশন আছে ইয়াৰ মূল্য কিমান ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি বেনিফিটস হ'ব আৰু আপোনাৰ কিবা সাইড ইফেক্ট হ'ব নেকি আদিৰ বিষয়ে এই ভিডিওটোত আলোচনা কৰিম তো বন্ধুবান্ধবী সকল আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব বন্ধুসকল গাইনোভিট সিরাপটো প্রাকৃতিক বনৌষধিৰে তৈয়াৰ কৰিছে এই সিরাপটো 200 ml পেক আছে ইয়াৰ মূল্য হল 174 টকা আপোনালোকে যিকোনো মেডিকেল ষ্টোৰত পাই যাব এই সিরাপটো থকা কম্পোজিশন সমূহ হল ইয়াতে আছে এসপ্রাগাস রেসমেসাস 150 mg ফিলান্টাস এম্বলিকা 150 mg সারাকা ইন্ডিকা 250 mg ট্রাইবুলাস টেট্রিস আছে 150 mg আৰু আছে উইথানিয়া সবনিপেয়ার 250 mg বন্ধুসকল এই সিরাপটো ম্যানুফ্যাকচার কৰিছে UNI ল্যাবরেটরিজ ইন্ডিয়া প্রাইভেট লিমিটেড বন্ধুসকল এতিয়া আমি আলোচনা কৰিম গাইনোভিট সিরাপৰ বেনিফিটস সম্পর্কে বন্ধুসকল এই সিরাপটো মহিলাসকলৰ কাৰণে ব্যৱহাৰ কৰা হয় মহিলাসকলৰ বিভিন্ন ধৰণৰ সমস্যা যেনে অনিয়মিত মাহেকীয়া মেনৰজিয়া মেট্ৰৰেজিয়া ডিছমেনৰিয়া অলিগোমেনৰিয়া লিগুৰিয়া আৰু বন্ধাত্ব বেমাৰত এই সিরাপটো ব্যৱহাৰ কৰা হয় বন্ধুসকল এই সিরাপে মহিলাৰ ডিম্বাশয় আৰু প্ৰজনন ক্ষমতা উন্নত কৰাৰ কাৰণে সহায় কৰে এই সিরাপে ডিম্বাশয়ৰ হৰমন নিয়ন্ত্ৰণ কৰি প্ৰজনন ক্ষমতা বৃদ্ধি কৰে বন্ধুসকলে গাইনোভিট সিরাপে কোনো পাৰ্শ্বক্ৰিয়া নোহোৱাকৈ ঋতুস্ৰাৱৰ অসুবিধা নিৰাময় কৰাত সহায় কৰে এই সিরাপত থকা সতমূলে মহিলাসকলৰ বন্ধাত্ব সমস্যা ঠিক কৰাত সহায় কৰে লগতে ই কামনা বৃদ্ধি কৰে বন্ধুসকল যৌন অংগ প্ৰদাহৰ চিকিৎসাৰ কাৰণে এই সতমূল ব্যৱহাৰ কৰা হয় বন্ধুসকল এই সিরাপত থকা ফলিকুলোজেনেসিছে ডিম্বাণু নিখৰণ প্ৰচলিত কৰে আৰু গৰ্ভধাৰণৰ কাৰণে গৰ্ভধাৰক প্ৰস্তুত কৰে ইয়াৰ উপৰি গৰ্ভপাতৰ পৰা হাত সৰাই জৰায়ুক স্বাভাৱিক কৰি তোলাত সহায় কৰে আৰু হৰমন পৰিৱৰ্তন কৰে বন্ধুসকল এতিয়া আমি আলোচনা কৰিম গাইনোভিট সিৰাপৰ কি কি ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় বা ইয়াৰ ড'জ কেনেকুৱা এই সিৰাপটো অনিয়মিত ঋতুচক্ৰৰ কাৰণে অথবা মেনৰেজিয়া মেট্ৰৰেজিয়া ডিছমেনৰিয়া অলিগোমেনৰিয়া ইত্যাদি বেমাৰৰ কাৰণে 2-3 চামুচকৈ আপোনালোকে দিনত 2 বাৰ অথবা চিকিৎসকৰ পৰামৰ্শ অনুসৰি আপোনালোকে খাব পাৰিব বন্ধুসকল লিকৰিয়া বেমাৰৰ কাৰণে 1-2 চামুচকৈ আপোনালোকে দিনত 3 বাৰ মুঠ 7 দিন অথবা ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব বন্ধাত্বৰ সমস্যা বা গৰ্ভধাৰণৰ সমস্যাৰ কাৰণে আপোনালোকে 1-2 চামুচকৈ আপোনালোকে মুঠ 3 বাৰ খাব লাগিব আৰু এই চিৰাপটো সম্পূৰ্ণ আয়ুৰ্বেদিক চিৰাপ হয় ইয়াৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই এই ঔষধটো খোৱাৰ সময়ত যদি আপুনি কোনো ধৰণৰ অস্বাভাৱিক লক্ষণে দেখা পায় তেন্তে আপোনালোকে চিকিৎসকৰ পৰামৰ্শ লৈহে এই সিরাপটা খাওয়াবলে বন্ধ করব তো বন্ধু বান্ধবীসকল আজির এই ভিডিওটি ইমান আছিল যদি ভিডিওটি ভাল লাগে প্লিজ একটা লাইক করে দিব আর এই গাইনোভিট সিরাপটির বিষয়ে অধিক জানাবার কারণে আপনাদের কমেন্ট করে জানা দিব পারে ধন্যবাদ।